এতিয়া দুপৰীয়াৰ ভাত সাজ ৰেডি কৰি আছো ভাবিছো আপোনালোকৰ লগতো শেয়াৰ কৰো বহু দিনৰ মূৰত এটা তৰকাৰী বনাব লৈছো নৰসিংহ আৰু এটো নামটো কি বুলি কয় শুকলতি দি ভেবেলি লতা নাই ইয়াত মানিমুনি কেডাল মানো আছে ইয়া পিছি ৰাখিছো মই ফালে মাছ ফ্ৰাই হৈ গল তেল বহাই দিছো এখিনি যোগাৰ কৰি লৈছো পিয়াজ এটা আলু পিটিকি লৈছো সিজাই আদা নহৰু খুন্দি লৈছো হেয়া বহু দিনৰ মূৰত বনাম সেইকাৰণে ভাবিছো শেয়াৰ কৰো আপোনালোকৰ লগত ইয়া পিছি লৈছো অলপ ডাঠকে এইখিনি পিছি লৈছো ভাতটো হল দেহামনৰ কাৰণে আকৌ বেলেগকে বনাব লাগিব আলু তৰকাৰী তাইটো দিম কিন্তু খাবনে নাই খাটো কম সেইকাৰণে আলু তৰকাৰী বনাম আৰু ঘৰৰ কাচকল ফ্ৰাই কৰিম আৰু এফালে ইয়া কাচকল কাটি থোৱা আছে বাহঁতকো দিয়া হল একাখি আকৌ আৰু দিয়া গৈছে হেয়া আমাৰলে আছে বহুতে বেছি হ'ব বাৰু আমাৰ ঘৰৰ কাচকল আমি বহুত দিন খোৱা নাই ফলে তেল গৰম হলে মাছ ফ্ৰাই কৰা তেলখিনিতে পিয়াজ এটা দি ভালকে অকনমান ভাজি ললো অকনমান ৰঙচুৱা হোৱাকে এতিয়া দি দিছো আদা নহৰু পিছি লোৱাখিনি এইখিনি অকনমান ভালকে ভাজি লম যাতে নহৰুৰ গোন্ধটো যায়গে নহৰুৰ গোন্ধটো থাকিলে ভাল নালাগে নহয় কেঁচা ভাৱটো আৰু ইয়াতে দি দিলো জোখমতে হালধি নিমখ আৰু মই জিৰা গুড়াও দিলো মাজতে কিন্তু ৰেকৰ্ড কৰিবহে থাকি গল এইখিনি ভালকে ভাজি ললো জিৰা গুড়া মই আলু দিয়াৰ পিছত দিছিলো বাৰু আৰু এতিয়া আলু দি দিছো আলুটো ভালকে ভাজি লম সিজাই লৈ পিটিকি লোৱা আলুটো আৰু একন পিয়াজ দেহামানৰ তৰকাৰীৰ কাৰণে থৈছো তাই বেছি পিয়াজ দিলে বেয়া পায় সেইকাৰণে অকনমানে থৈ দিছো আলুটো এতিয়া ধুনীয়াকৈ ভাজি লওঁ আৰু এতিয়া এয়া পিছি লোৱা নৰসিংহ শুকলতি আৰু কেটেমান জালুক দিছিলো আৰু দুটামান ইয়াত মানিমুনি পাতো আছে এইখিনি ভালকে ভাজি লৈছো আৰু এতিয়া মিক্সিতে ধুই পেলাই পানীখিনি দি দিছো আৰু ইয়াত এতিয়া জোখমতে গৰম পানী দি দিলো ভালকে উতলিব দিম এতিয়া এখন তৰকাৰী এখেতে আকৌ পনিয়াকে ভাল পায় মই আকৌ অকনমান ডাঠকে ভাল পাওঁ আজি সবে ভাল পোৱাকে একেবাৰে ডাঠু নহয় একেবাৰে পনিয়াও নহয় এনেকুৱা এটা জোখত ৰাখিছো আৰু ইয়া ধুনীয়াকে উতলিলে অলপ সময় উতলিব দিলো আৰু এতিয়া ফ্ৰাই কৰা মাছখিনি দি দিলো মানুহ দেই অথনিয়ে পা মোক উৎপাত লগাই আছে মই তাইক দেখাব লাগে এজনী দেখাই দিছো থৈ দিম এয়া দুপৰীয়াৰ সাজ ৰেডি হৈ গল এখেতৰ কাহি এইফালে মাছৰ তৰকাৰী আৰু কাচকল ফ্ৰাই আৰু সালাড হিমানে আৰু বেছি বনোৱা নাই এইফালে মা আৰু খুৰীক দিছো খুৰীয়ে খাইছে আৰু ইয়াত তলত খাম দেহামানৰ মই হেয়া দেহামানৰ কাহি চেণ্ডেলযোৰ লৈ লৈছে চা তাই কাচকল খাই আছে এই এখন মোৰ এয়া চব লৈ লৈছো তাইকো মই খুৱাই থাকো ময়ো খাওঁ নহলে দেৰি হৈ যায় যে ন দেহামানৰ আমি এতিয়া ভাত খাম ন আমি খাই লওঁ দেই